ইতিহাস ৰচিলোঁ এটি প্ৰেমৰ, ভাল লগা ভাল পোৱাৰ ইতিহাস ৰচিলোঁ, তাৰ পাতে পাতে লিখি গ'লোঁ স্মৃতিৰ সফুৰা। ইতিহাস ৰচিলোঁ এটি প্ৰেমৰ, ভাল লগা ভাল পোৱাৰ, বুকুত ফুলিছিল ৰজনীগন্ধা, জোনাকত পোহৰ পোহৰ লগা কথাবোৰ লিখি গৈছিল এটি এটি পানমা। তুমি সঁচা নে মিছা ভবা নাছিলো তেতিয়া, তুমি সঁচা নে মিছা ভবা নাছিলো তেতিয়া, কিন্তু অনুভৱ কৰিছিলোঁ এটি সঁচা অনুভূতিৰ প্ৰকাশ। প্ৰয়াস কৰিছিলোঁ মই জীয়াই থাকিবলৈ এটা সঁচা অন্তৰৰ সঁচা মৰমেৰে পুৱাই দিব খুজিছিলোঁ জীৱনটো। মই জনা নাছিলোঁ তুমি আনৰ দৰে হ'বা, তথাপি মানি লৈছিলোঁ তুমি মোৰ নোহোৱা, তুমি মোৰ কেতিয়াও নোহোৱা। অনুভৱ আছিল মৰমৰ, অনুৰাগ আছিল মৰমৰ, সেইবাবে আছিলোঁ তোমাৰ। মই জানো তুমি উভতি নাহা, কেতিয়াও নাহ, কাৰণ তুমিতো মিছা। কিন্তু এটা কথা, তুমি উভতি আহিলেও মই তোমাৰ বুকুৰ মাজত সোমাই নেৰাখোঁ, মাত্ৰ তুমি চাব পাৰা মই সেই একেটা কেঁকুৰিতে আছোনে নে মই জীয়াই আছোনে। নালাগে উভতি আহিব, নালাগে মৰম ভাল পোৱা দিব, তথাপি অনুভৱ আছিল এদিন হ'লেও তুমি মিছা হ'লেও মই আছিলোঁ সঁচা, যাৰ বাবে অনুভৱ কৰিব লিখিব পাৰিছোঁ জীৱনৰ এটি এটি পালনা। দুখ দিছা, বেদনা দিছা, বিষাদ দিছা, একো নাই, সহিব পাৰিম পৃথিৱীৰ সমস্ত বিষাদৰ বোজা, মোৰ বুকুতে আছে আজিও। মই থমকি নৰওঁ, গৈ থাকিম, জীয়াই থকালৈ গৈ থাকিম, মনত ৰাখি যাম কিতাপৰ মাজত লিখি থম তুমিও বিষাদৰ আন এটি নাম আছিলা ভাল পোৱা, ভাল লগা ভাল পোৱা। যদি এয়াই হয় তেন্তে প্ৰেম কিয় হয়, ভালপোৱা কিয় হয় নাজানো মই, তেন্তে অনুভৱবিলাক কিয় আহে সেয়াও মই নাজানো। কিন্তু সঁচা অন্তৰ সঁচা মৰম পায়ো হেৰুৱাল কেৱল তুমি,